এবিধ পৌৰাণিক খেলৰ দৃশ্যবন্দী হৈছে পাটকাই টিভি কেমেৰাত। হয়, এয়া হৈছে মাৰ্বল খেলা। ল'ৰালি খেলাত আপুনি বাৰু এই খেল খেলিছিলনে? শিৱসাগৰ জিলাৰ হাঁহচোৰা বকল গাঁৱৰ ৰাইজে খেলিছে এই খেল। গাঁওখনৰ জীয়ৰী বোৱাৰী বয়োজ্যেষ্ঠ ব্যক্তিলৈকে সকলোৱে এই খেলত অংশগ্ৰহণ কৰা পৰিলক্ষিত হ'ল। সম্পূৰ্ণ দৃশ্য হাতত লৈ পাটকাই টিভিৰ এক বিশেষ প্ৰতিবেদন। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি।